বিনয়ক লগ পাইছিলোঁ বম্বে, আই থিংক 2019 বম্বেত লগ পাইছিলোঁ। আমাৰো কমন ফ্ৰেণ্ডছ আছিলে একচুৱেলি, তো গণপতিত গৈছিলে। আজি যেনেকৈ মই তাইক ভাল পাওঁ, 10 বছৰ পিছতো মই তাইক এনেকেই ভাল পাওঁ, 20 বছৰ পিছতো মই সেনেকেই ভাল পাম, চাগে তাতকে বেছি ভাল পাম। মই বিচাৰিছিলোঁ এনেকুৱা এজন মানুহ য'ত মই মোৰ নিচিনা হৈ থাকিব বিচাৰোঁ, যিহেতু মই বাই প্ৰফেশ্যন মই এক্টৰ হয়, কিন্তু সদায় মই এক্ট্ৰেছ হৈ থাকিব বিচৰা নাছিলোঁ। মই যেনেকৈ মোৰ যেনেকৈ মন যায় তেনেকৈ বহিম, যেনেকৈ মন যায় তেনেকৈ থাকিম। বিনয় এক্সেক্টলি সেই বস্তুটোৱে হয়, ফান লাভিং। কিবা এটাতো ভাল কাম কৰিছোঁ চাগে, তো তাইক পাইছোঁ।